এই জিন্স পেণ্টটো অলপ বেছি দীঘল আছিলে, সেইকাৰণে মই ইয়াৰ তলৰ পাৰ্টখিনি কাটি এনেকৈ উলিয়াই দিলোঁ আৰু তলত অকণমান ডিজাইন বনাই দিছোঁ। তো এই কাপোৰখিনি মই ভাবিছোঁ যে ইয়াক পেলাই নিদিওঁ আৰু ইয়াক ইউজ কৰিম, ইয়াক ইউজ কৰি কিবা বনাম। আৰু কি বনাম বলক চাই লওক। তো এটুকুৰা এনেকৈ তলৰ পাৰ্ট লৈ লৈছোঁ আৰু লৈ ইয়াক মই এখন কাৰ্ডৰ সমানকৈ জুখি লৈছোঁ। কাৰ্ড মানে ধৰক পান কাৰ্ড বা আধাৰ কাৰ্ড এখন যিমানখিনি ডাঙৰ হয় সেইখিনি ডাঙৰ অংশ তলত মই ৰাখি ওপৰৰখিনি এনেকৈ চিন দি লৈছোঁ আৰু ইয়াক কাটিম। কিন্তু কাটাৰ আগত মন কৰিব যে কাপোৰ টুকুৰা মই এটা কাষত 1 চেণ্টিমিটাৰ ৰাখি দিছোঁ, ৰাখি পেলাই বাকী অংশখিনি ইয়াৰ কাটি পেলাই উলিয়াই দিম। এইখিনি কাটি উলিয়াৰ পিছত ইয়াক মই মাজেৰে ফ'ল্ড কৰিম আৰু আগফালে যিটো চক পেঞ্চিলেৰে চিন দিছিলোঁ সেই চিনৰ সমানকৈ পিছফালেও এটা চিন দি ল'ম আৰু ইয়াত পুনৰ চক পেঞ্চিলেৰে এপাত আঁচ এনেধৰণে টানি ল'ম আৰু ইয়াক টানি লোৱাৰ পিছত কাষত মই 1 চেণ্টিমিটাৰ এৰি দিম, যেনেকৈ সন্মুখৰ ফালে এৰিছিলোঁ। আৰু এতিয়া ইয়াৰ চক পেঞ্চিলৰ বাহিৰৰ যিখিনি অংশ এনেকৈ মই চিন দি ল'লোঁ সেইখিনি পুনৰ কাটি পেলাই উলিয়াই ল'ম। এতিয়া এইখিনি কাটি উলিয়াই ল'লোঁ। এতিয়া এইখন ফ'ল্ড কৰিলে দেখা পাব এখন সৰু পকেট বেগৰ নিচিনাকৈ আকৃতি লৈছে আৰু ইয়াৰ যিখিনি ওপৰত মই 1 চেণ্টিমিটাৰ কাপোৰ ৰাখিছিলোঁ দুয়োকাষে, সেইখিনি এতিয়া তলৰ কাপোৰখিনিৰ পৰা ছেপাৰেট কৰি কেনে কাটি ল'ম। কিন্তু ইয়াক মই কাটি পেলাই উলিয়াই নিদিওঁ, জাষ্ট ছেপাৰেট কৰিবৰ কাৰণে মাজেৰে কাটি লৈছোঁ। এতিয়া চাব পাৰে এইখন এখন সৰু বেগৰ নিচিনা লাগিছে নিশ্চয়, আৰু ইয়াত এনেকৈ 3খন পকেট নিচিনা দেখা পাব। তো এইখন মই পকেট বেগ বনাইছোঁ, যিখন সৰু সুৰা কিছুমান বস্তু লৈ আমি পকেটত ল'ব পাৰোঁ। আৰু এইখন বনাবৰ কাৰণে এতিয়া তলৰ ফালে চিলাই কৰিব লাগিব। তো পুনৰ যিখিনি ফ'ল্ড কৰি লৈছিলোঁ কাপোৰটো, তো ফ'ল্ডটো খুলি ল'ম আৰু ফাৰ্ষ্টত তলত চিধাকৈ এটা চিলাই কৰি ল'ম, যাতে তলৰ ফালৰ পৰা গোটেইখিনি বন্ধ হৈ যায়। এখন ডাঙৰ পকেটৰ নিচিনা দেখা যায়, চাব পাৰে এয়া এখন ডাঙৰ পকেটৰ নিচিনা হৈ গ'ল। এইটো চিলাই কৰাৰ পিছত এতিয়া ইয়াক পুনৰ ফ'ল্ড কৰি তলৰ ফালৰ পৰা আৰু ছাইডৰ ফালৰ পৰা এই দুয়ো কাষেৰে পুনৰ চিলাই কৰি ল'ব লাগিব। এতিয়া চিলাই কৰা হৈ গ'ল। চিলাই কৰাৰ পিছত ইয়াত আমি 3খন পকেট দেখা পাম, চাব পাৰে 3খন পকেটৰ নিচিনা হৈছে। আৰু ওপৰত যিখিনি 1 চেণ্টিমিটাৰ দুয়ো কাষে কাপোৰ এক্সট্ৰা ৰাখিছিলোঁ সেইখিনিও ফ'ল্ড কৰি কেনে পুনৰ ইয়াক মই চিলাই কৰি ল'ম, যাতে বেগখন নীট আৰু ক্লিন দেখা যায়। তো এইটো সম্পূৰ্ণ প্ৰায় হৈ গৈছে, কিন্তু ইয়াক এতিয়া অ'পেন কৰিবৰ কাৰণে কোনো ব্যৱস্থা কৰা হোৱা নাই। তো সেইটো কৰিবৰ কাৰণে মই এই বস্তুটো ব্যৱহাৰ কৰিছোঁ। এই বস্তুটোৰ নাম কি বুলি কোৱা যায় বাৰু মই নাজানো, কিন্তু এইটো এনেকৈ বন্ধ কৰিবৰ কাৰণে বা খুলিবৰ কাৰণে এইটো বস্তু ইজি হয়। তো সেইকাৰণে এই বস্তুটো মই ইয়াত চিলাই কৰি দিলোঁ। এইটো চিলাই কৰি দিছোঁ, আঠা নাই লগোৱা। আৰু ওপৰত এটা সৰু চাই ষ্ট'ন এনেকুৱা লগাই দিম, দেখাত ধুনীয়া হ'বৰ কাৰণে। এইটো এনেকুৱা ইম্পৰ্টেণ্ট নহয়, তো দেখাত ধুনীয়া হ'বৰ কাৰণে সেইটো লগাই দিলোঁ। আৰু ইয়াত 3খন পকেট বনিছে আৰু ইয়াত মই এতিয়া মোৰ কাৰ্ড কিছুমান এনেকৈ সোমাই আপোনালোকক দেখুৱাই দিছোঁ। কাৰ্ড কেইখন ৰাখিছোঁ আৰু অকণমান পইচাও এনেই ৰাখি দিলোঁ।